নমস্কাৰ, আপোনালোকে চাই আছে gtvassam। আজি আপোনালোকক মই যেটো অসম চৰকাৰৰ অধীনত এলপি আৰু ইউপি টিচাৰৰ কাৰণে ৰিক্ৰুটমেন্ট প্ৰচেছটো চলি আছে তাৰ কেইটামান ইম্পৰ্টেন্ট পইণ্ট আৰু অনলাইন এপ্লিকেশ্যন প্ৰচেছটো থুলমূলকৈ মই আপোনালোকক ষ্টেপ বাই ষ্টেপ এপ্লিকেশ্যন প্ৰচেছটো দেখাম। প্ৰথমতে আপোনালোকে ব্ৰাউজাৰত গৈ যেটো DEE আসামৰ যেটো অফিচিয়েল ৱেবছাইট আছে হেতু খুলি ল'ব। ডাইৰেক্টৰেট অফ এলিমেণ্টাৰী এডুকেশ্যনৰ ৱেবছাইটটো হৈছে dee.assam.gov.in। সেই ৱেবছাইটটোত গৈ পেলাই ৰিক্ৰুটমেন্ট অফ ৰেগুলাৰ টিচাৰ তাত ক্লিক কৰিম। অনলাইন এপ্লিকেশ্যন সিস্টেমটোত ক্লিক কৰিম। এক্সটাৰ্নেল ৱেবছাইটটা খোল খাব। প্ৰথমতে এডভাৰটাইজমেন্টটো চাই লম আমি। এডভাৰটাইজমেন্টৰ মূল কথা কেইটামান কৈ দিছো। টোটেল পোষ্ট আছে 3941। অলৰেডি ৰিসেন্টলি যিসকলে এপইন্টমেন্ট পালে এলপি আৰু ইউপি স্কুলত তাৰ পিছত এখিনি পোষ্ট ভেকেন্ট থাকি গৈছে আৰু সেইবাবে এই পোষ্টখিনি নতুনকৈ ওলাইছে। নেক্সট আপোনালোকে কি পইণ্ট আছে মই আপোনালোকক থুলমূলকৈ বুজাই দিছো। প্ৰথম ক্ৰাইটেৰিয়াটো দিছে কি আপুনি যদি আসামিজ মিডিয়াম স্কুলত এপ্লাই কৰে তেতিয়াহলে আপোনাৰ ল্যাঙ্গুৱেজ 1 টো অসম টেটত আসামিজ হ'ব লাগিব আৰু ইয়াত কোনো সি টেটৰ কথা উল্লেখ নাই। আসাম টেট উত্তীৰ্ণ প্ৰাৰ্থী হ'ব লাগিব তেতিয়াহে আপুনি এই পোষ্ট গিটাৰ কাৰণে এলিজিবল হ'ব। গতিকে অকল সি টেট পাস কৰা সকলে ইয়াত এপ্লাই কৰিব নোৱাৰিব। নেক্সট দিছে আপোনালোকৰ ইম্পৰ্টেন্ট পইণ্ট মই দেখাই আছো আপোনালোকক। নেক্সট দিছে লাষ্ট ডেটটো দিছে 26 সেপ্টেম্বৰ। গতিকে 26 সেপ্টেম্বৰ লাষ্ট ডেটৰ আগতে আপোনালোকে এপ্লাই কৰক। মেৰিট লিষ্টটো প্ৰত্যেকখন ডিস্ট্ৰিক্টৰ আৰু প্ৰত্যেকটো ক্যাটাগৰীৰ কাৰণে বেলেগ হ'ব সেই পইণ্টটো দিছে। নেক্সট এটা দিছে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন কৰোতে আপোনালোকে যিবিলাক ডকুমেন্টছ দিব এইবিলাক বেক অফিস ভেৰিফিকেশ্যন হ'ব বা অনলাইন ডিজিলকাৰৰ সহায়ত আপোনালোকৰ ভেৰিফিকেশ্যন হ'ব। গতিকে যেতিয়া ডকুমেন্টছ বিলাক দিব তেতিয়া খুব সাৱধানে শুদ্ধকৈ দিবলৈ চেষ্টা কৰিব। আৰু নেক্সট কি ইম্পৰ্টেন্ট পইণ্ট দিছে আপোনালোকক মই দেখাই আছো। ৰিজাৰ্ভেশ্যন এজ পাৰ গভৰ্নমেণ্ট ৰুলছ হ'ব। নেক্সট দিছে এসিস্টেন্ট টিচাৰ এলপি স্কুলৰ কাৰণে যিখিনি এলিজিবিলিটি হাই সেকেন্ডাৰী পাছ হ'ব লাগিব আৰু এটা প্ৰফেশনাল ডিগ্ৰী থাকিব লাগিব লগতে আসাম টেট উত্তীৰ্ণ হ'ব লাগিব। ইয়াত স্কেল অফ পেটো দিয়া আছে চাই ল'ব আপোনালোকে এডভাৰটাইজমেন্টটো। এটা কথা মই বাৰে বাৰে ক'ব বিচাৰো আপোনালোকক যেতিয়া আপোনালোকে যিকোনো এটা অনলাইন প্ৰসেছ আগবাঢ়িব অনলাইন এপ্লিকেশ্যন প্ৰসেছলৈ আগবাঢ়িব তাৰ আগতে আপোনালোকে এডভাৰটাইজমেন্টটো বাৰে বাৰে থৰলি পঢ়িব যাতে কোনো খুঁটি নাতি ৰৈ নাযায় আপোনালোকৰ অনলাইন এপ্লিকেশ্যন প্ৰসেছটোত। নেক্সট দিছে এসিস্টেন্ট টিচাৰ ইউপি স্কুলৰ কাৰণে কি এলিজিবিলিটি লাগিব হেতু দিয়া আছে। গ্ৰেজুৱেট হ'ব লাগিব প্ৰাৰ্থী লগতে আসাম টেট উত্তীৰ্ণ হ'ব লাগিব। ইউপি স্কুলৰ কাৰণে যেটো আসাম টেট আছে হেতু উত্তীৰ্ণ হ'ব লাগিব লগতে প্ৰফেশনাল কোৱালিফিকেশ্যন মানে বিএড বা ডিএড থাকিব লাগিব। পেমেন্ট হিমতে দিয়া আছে। গ্ৰেজুৱেট স্কেল পাব ইউপি স্কুলৰ সকলে। সায়েন্স টিচাৰৰ কাৰণে সায়েন্স গ্ৰেজুৱেট হ'ব লাগিব লগতে বিএড আৰু আসাম টেট উত্তীৰ্ণ প্ৰাৰ্থী হ'ব লাগিব। আসামিজ ল্যাঙ্গুৱেজ টিচাৰৰ কাৰণে আসামিজ ল্যাঙ্গুৱেজত গ্ৰেজুৱেট হ'ব লাগিব বা আসামিজ যিকোনো এটা ল্যাঙ্গুৱেজ থাকিব লাগিব গ্ৰেজুৱেচনৰ টাইমত। নেক্সট এটা ইম্পৰ্টেন্ট পইণ্ট দিছে যে আপোনালোকে ডিসটেন্সত যদি ডিএলএড কৰে তেতিয়াও আপোনালোক এলিজিবল হ'ব। নেক্সট 17 নম্বৰ পইণ্টলৈ মন কৰক। ইয়াত দিছে যে আপোনালোকে যদি এলপি স্কুলৰ কাৰণে এপ্লাই কৰোতে যদি যিসকল বিএড ডিগ্ৰীধাৰী আছে যিসকলৰ ডিএলএড বা এলিমেণ্টাৰী এডুকেশ্যনৰ কোনো প্ৰফেশনাল কোৱালিফিকেশ্যন নাই তেওঁলোকো এলিজিবল হ'ব এলপি স্কুলৰ কাৰণে। কিন্তু এটা ক্ৰাইটেৰিয়া দিছে যদি তেনে কোনো প্ৰাৰ্থী যদি এপইন্টমেন্ট লাভ কৰিবলৈ সক্ষম হয় তেতিয়া তেওঁলোকে এটা ব্ৰিজ কোৰ্স কৰিব লাগিব উইদিন 2 years অফ সাচ এপইন্টমেন্ট আৰু সেই ডিগ্ৰী আৰু সেই কোৰ্সটো কি হ'ব এলিমেণ্টাৰী এডুকেশ্যনৰ ওপৰত হ'ব আৰু সেইটো ছমহীয়া হ'ব 6 month ব্ৰিজ কোৰ্স হ'ব আৰু সেইটো আপোনালোকে এপইন্টমেন্টৰ 2 বছৰৰ ভিতৰত কমপ্লিট কৰিব লাগিব তেতিয়া আপোনালোকৰ সাৰ্ভিসটো ৰেগুলাৰ হ'ব বা কনফাৰ্ম হ'ব। নেক্সট দিছে অনলাইন এপ্লিকেশ্যন ফৰ্মৰ স্পেচিমেন। এটো আমি নাচাও যেহেতু আমি অনলাইন এপ্লিকেশ্যন প্ৰসেছটো ষ্টেপ বাই ষ্টেপ কৰি দেখামেই। নেক্সট আপোনালোকৰ লোৱাৰ প্ৰাইমেৰী কাৰণে কি কাউন্ট হ'ব হেতু দিছে। হায়াৰ সেকেন্ডাৰী হ'ব এলপি স্কুল আসাম টেটৰ যেটো মাৰ্কস আছে হেতু কাউন্ট হ'ব। প্ৰফেশনাল কোৱালিফিকেশ্যনৰ মাৰ্কসটো কাউন্ট হ'ব বিএড হওক বা ডিএলএড হওক। এনসিসিৰ কাৰণে 10 মাৰ্কস থাকিব যদি আপোনাৰ এনসিসি সি সাৰ্টিফিকেট তেতিয়া 10 মাৰ্কস আৰু বি সাৰ্টিফিকেটৰ কাৰণে 5 মাৰ্কস। নেশনেল লেভেলত যদি আপুনি কিবা স্পৰ্টছ ৰিপ্ৰেজেন্ট কৰিছে অসমক তেতিয়া আপুনি 10 মাৰ্কস পাব। তেনেদৰে কালচাৰেল ক্ষেত্ৰতো যদি অসমক ৰিপ্ৰেজেন্ট কৰিছে নেশনেল লেভেলত তেতিয়া 10 মাৰ্কস পাব। টোটেল মাৰ্কস থাকিব 330 আৰু সেইমতে আপোনালোকৰ ডিস্ট্ৰিক্ট ওয়াইজ মেৰিট লিষ্ট ওলাব। তেনেদৰে আপাৰ প্ৰাইমেৰীত একেই থাকিব ইয়াৰ লগত খালি গ্ৰেজুৱেচনটো এড হৈ যাব আৰু ইয়াত আসাম টেটটো ইউপি স্কুলৰটো কাউন্ট কৰিব।
নেক্সট আপোনালোকে কি ডকুমেণ্টছ ৰেডি কৰিব লাগিব, কি ডকুমেণ্টছ আপলোড কৰিব লাগিব আপোনালোকে প্ৰথমতে চাই লওক। এপ্লিকেশ্যন প্ৰচেছটো ষ্টাৰ্ট কৰাৰ আগতে এই ডকুমেণ্টছবিলাক আপোনালোকে ৰেডি কৰি ল'ব। পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিট চাৰ্টিফিকেট লাগিব, ডিগ্ৰী মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট লাগিব। ইয়াত যিহেতু দিছে যে ডিগ্ৰী মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট লাগিব, গতিকে আপোনালোকে ডিগ্ৰীৰ সকলোখিনি চাৰ্টিফিকেট আৰু সকলোখিনি মাৰ্কশ্বিট একেলগ কৰি এটা PDF বনাব, আৰু PDFটো চাইজ 1 MBতকৈ কম হ'ব লাগিব। গতিকে আপোনালোকে প্ৰতিটো এক্সামৰ কাৰণে ইয়াত যি দিয়া আছে, হায়াৰ ছেকেণ্ডেৰী, ডিগ্ৰী, DL বা BEd, কাষ্ট চাৰ্টিফিকেট, প্ৰতিটোৰ কাৰণে এটা বেলেগ PDF বনাব। আৰু মন কৰিব যাতে প্ৰতিটো PDFৰ চাইজটো 1 MBতকৈ কম হয়, নহ'লে আপলোড নহ'ব। নেক্সট কি দিছে যে কেণ্ডিডেটে যদি কিবা ভুলো কৰে অনলাইন এপ্লিকেশ্যন প্ৰচেছটোত, তেতিয়া কেণ্ডিডেট নিজে ৰেছপনচিবল হ'ব তাৰ পৰা। আৰু নেক্সট লাষ্টত চবতকৈ মষ্ট ইম্পৰ্টেণ্ট পইণ্টটো দিছে যে টেকনিকেল প্ৰব্লেমৰ কাৰণে আপুনি যদি অনলাইন এপ্লিকেশ্যন কৰিব নোৱাৰে, তাৰ বাবে ডিপাৰ্টমেণ্ট দায়ী নহয়। গতিকে আপোনালোকে লাষ্ট ডেটলৈ ৱেইট নকৰি সোনকালে এপ্লাই কৰিবলৈ চেষ্টা কৰিব, কাৰণ লাষ্ট মমেণ্টত ট্ৰেফিক বেছি হোৱাৰ কাৰণে ৱেবছাইটটো সদায় শ্ল' হৈ যায়। গতিকে আপোনালোকে সোনকালে যিমান পাৰে এপ্লাই কৰিব। আগবাঢ়ো অনলাইন এপ্লিকেশ্যন প্ৰচেছটোৰ কাৰণে কমন ইনষ্ট্ৰাকশ্যনকেইটা প্ৰথমতে এবাৰ চাই লওঁ। ইয়াত ফটোগ্ৰাফৰ কি স্পেচিফিকেশ্যন থাকিব, ছিগনেচাৰ কি স্পেচিফিকেশ্যন থাকিব, বা কেইটামান কমন ইনষ্ট্ৰাকশ্যন দিয়া আছে, আপোনালোকে ভালদৰে চাই ল'ব। ডাইৰেক্টলি আগবাঢ়িছোঁ এপ্লিকেশ্যন প্ৰচেছটোলৈ, একচেপ্ট এণ্ড কণ্টিনিউত ক্লিক কৰিব। তেতিয়া আপোনালোকৰ ইয়াত দেখাব অলৰেডি ৰেজিষ্টাৰ্ড, প্লিজ লগ ইন। যদি আপুনি অলৰেডি ৰেজিষ্টাৰ কৰিছে লগ ইন কৰিব, আৰু যদি নাই কৰা ৰেজিষ্টাৰ, তেতিয়াহ'লে ক্ৰিয়েট নিউ একাউণ্টত ক্লিক কৰিব। ইয়াত ক্লিক কৰি কি ডিটেইলছ দিব লাগিব আপোনালোকক মই দেখাই আছোঁ। টেট কেটেগৰী আপাৰ প্ৰাইমেৰী নে লয়াৰ প্ৰাইমেৰী চিলেক্ট কৰিব, এক্স ছাৰ্ভিচমেন য়েছ নে ন', ইকনমিকেলি উইকাৰ ছেকশ্যন য়েছ ন' ক্লিক কৰিব। কেণ্ডিডেট নাম দিব, ডিফাইন লেবল হয় নে নহয় সেইটো দিব, ফাদাৰ্ছ নেম দিব, ফোন নাম্বাৰ, মাদাৰ্ছ নেম, ইমেইল ID, ডেট অফ বাৰ্থ, পাছৱৰ্ড, জেণ্ডাৰ, ইয়াতে পাৰ্মানেণ্ট ৰেচিডেণ্ট হয় নে নহয় সেইটো দিব, আৰু কেটেগৰী। এইকেইটা দিয়াৰ পিছত আপোনালোকক মই কি হ'ব দেখাই আছোঁ। ক্ৰিয়েট নিউ একাউণ্টত ক্লিক কৰিম। তেতিয়া আপোনাৰ মোবাইলত এটা OTP আহিব, আৰু OTPটো এড কৰাৰ পিছত আপোনাৰ একাউণ্টটো ক্ৰিয়েট হৈ যাব। ক্ৰিয়েট হোৱাৰ পিছত আপোনালোকে ইয়াতে লগ ইন কৰিব লাগিব, লৱাৰ প্ৰাইমেৰী চিলেক্ট কৰিব, ইয়াতে মোবাইল নাম্বাৰ দিব, আৰু যিটো পাছৱৰ্ড আপোনালোকে ক্ৰিয়েট কৰিছিলে পাছৱৰ্ডটো ইয়াত দি দিব। নেক্সট কৰিব লগ ইন কৰাৰ পিছত আপোনালোকৰ এই স্ক্ৰীনখন ওলাব। তাতে আপোনালোকৰ টেট ৰোল নাম্বাৰটো দিব লাগিব, এড্ৰেছ অফ কমিউনিকেশ্যন প্ৰেজেণ্ট এড্ৰেছটো দিব, নেক্সট দিব লাগিব পাৰ্মানেণ্ট এড্ৰেছ, নেক্সট আৰু দিব লাগিব আপুনি আছাম টেট এক্সাম কোৱালিফাই কৰিছে নে নাই কৰা, য়েছ অৰ ন', সেইটো ডিটেইলছ দিয়াৰ পিছত আপোনালোকে ছেভ এণ্ড নেক্সট কৰিব। তাত ক্লিক কৰাৰ পিছত নেক্সট আহিব আপোনালোকৰ ৱৰ্কিং এজ এ টিচাৰ, য়েছ অৰ ন', কণ্ট্ৰেকচুৱেল ৰেগুলাৰ নে ষ্টেট পুল টিচাৰ আপুনি চিলেক্ট কৰিব লাগিব। NCC আপোনাৰ আছে নে নাই, B চাৰ্টিফিকেট যদি বিত ক্লিক কৰিব, যদি C আছে চিত ক্লিক কৰিব, যদি নাই ন'ত ক্লিক কৰিব। কালচাৰেলো সেইদৰে নেশ্যনেল লেভেলত নে ষ্টেট লেভেলত আপুনি ৰিপ্ৰেজেণ্ট কৰিছে সেইটো দিব লাগিব। স্পৰ্টছৰ য়েছ ন', নেশ্যনেল লেভেল নে ষ্টেট লেভেল খেলিছে আপুনি সেইটো দিব লাগিব। গতিকে মোৰ গোটেইকেইটা যিহেতু ন' হয়, মই ছেভ এণ্ড নেক্সট ক্লিক কৰিম। নেক্সট আপোনালোকে দিব লাগিব এডুকেশ্যনেল যিখিনি ডিটেইলছ। 12ৰ আপোনালোকে ৰোল নাম্বাৰ দিব, ইয়েৰ অফ পাছিং কোন চনত পাছ কৰিছিলে দিব, টোটেল মাৰ্কছ কিমান আছে, টোটেল মাৰ্কছত 500 থাকে, আৰু তাৰ ভিতৰত আপোনালোকে কিমান পালে সেইটো দিব। পাৰ্চেণ্টেজটো অট'মেটিকেলি আপোনালোকৰ ইয়াত শ্ব' কৰা দেখা পাব। বৰ্ড আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল হ'লে HSCC বুলি লিখিব, ষ্টেট চিলেক্ট কৰিব, ষ্টেট আছাম নে বেলেগ ষ্টেটত আপোনালোকে হায়াৰ ছেকেণ্ডেৰী দিছিলে সেইটো। টেটৰ আপোনালোকে ৰোল নাম্বাৰটো দিব, ইয়াতে ইয়েৰ অফ পাছিং দিব, টোটেল মাৰ্কছ 150 থাকে, কিমান মাৰ্কছ পালে সেইটো দিব, পাৰ্চেণ্টেজ। এম্পাৱাৰ্ড কমিটিত আপোনালোকে কি দিব, যিখন আপোনালোকৰ LP স্কুলৰ টেটৰ যিখন LP বা UPৰ টেটৰ যিখন আপোনালোকৰ মাৰ্কশ্বিট আছে, তাতে তলত চহী কৰিছে মেম্বাৰ ছেক্ৰেটাৰী এম্পাৱাৰ্ড কমিটি টিচাৰ এলিজিবিলিটি টেষ্ট এলিমেণ্টাৰী। ইয়াতে আপোনালোকে লিখিব এম্পাৱাৰ্ড কমিটি, টিচাৰ এলিজিবিলিটি টেষ্ট
যদি আপোনালোকে LP বা UP ৰ কাৰণে ফৰ্ম ফিল আপ কৰে তেতিয়া ইয়াতে দুইটাতে এলিমেণ্টাৰী হ'ব। এই পইণ্টটো আপোনালোকৰ কনফিউজ হ'ব পাৰে কাৰণে এইটো মই কৰি দেখাই দিছোঁ, বাকীবিলাকত আপোনালোকৰ কনফিউজন থাকিব নালাগে। নেক্সট ইয়াতে ষ্টেট আছাম মোৰ চুজ প্ৰাইমেৰী কোৱালিফিকেশ্যন আপোনাৰ BEd আছে DLEd আছে সেইটো চিলেক্ট কৰিব, এক্সাম নেম, ৰোল নাম্বাৰ দিব, ইয়েৰ অফ পাছিং দিব, টোটেল মাৰ্কছ কিমান আছে দিব, মাৰ্কছ অবটেইন, পাৰ্চেণ্টেজ, ইউনিভাৰ্চিটি, ষ্টেট, তেনেকৈ গ্ৰেজুৱেশ্যনৰ ডিটেইলছবিলাক দিব, ৰোল নাম্বাৰ, ইয়েৰ অফ পাছিং, টোটেল মাৰ্কছ, মাৰ্কছ অবটেইন, পাৰ্চেণ্টেজ, ইউনিভাৰ্চিটি, ষ্টেট। এইকেইটাত কনফিউজন আপোনালোকৰ নাই চাগে। আৰু যদি আপোনাৰ ডিগ্ৰীত মাৰ্কছ কম আছে, UP ৰ কাৰণে এপ্লাই কৰোঁতে কথা কৈ আছোঁ, UP ৰ কাৰণে এপ্লাই কৰোঁতে যদি আপোনাৰ ডিগ্ৰীত 50%কৈ কম আছে তেতিয়া আপুনি মাষ্টাৰ্ছৰ মাৰ্কছটো দি দিব, তেতিয়া মাষ্টাৰ্ছৰটো কাউণ্ট হ'ব, ডিগ্ৰীটো কাউণ্ট নহয়। তাৰপিছত আপোনালোকে ছেভ এডুকেশ্যনেল ডিটেইলছটো ক্লিক কৰিব। মই এই ষ্টেপটো স্কিপ কৰিছোঁ, মোৰ ডিটেইলছখিনি দি লওঁ। নেক্সট ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াতে ডকুমেণ্টছ আপলোড যিটো টেব আছে সেইটো ওলাব। ইয়াত আপোনালোকে কি আপলোড কৰিব লাগিব দেখাই দিছোঁ। পাছপৰ্ট চাইজ ফটো, ছিগনেচাৰ, 10th এডমিট কাৰ্ড, 12 মাৰ্কশ্বিট, টেট মাৰ্কশ্বিট, গ্ৰেজুৱেশ্যন মাৰ্কশ্বিট আৰু BEd মাৰ্কশ্বিট, এই গোটেইকেইটা বস্তু আপলোড কৰিব লাগিব। কিন্তু যিহেতু অফিচিয়েল ৱেবছাইটত লিখা আছিলে যে 12 মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট লাগিব, টেটৰ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট লাগিব, আপলোড কৰোঁতে কি কৰিব, গ্ৰেজুৱেশ্যন মাৰ্কশ্বিট বিচাৰিছে, আপোনালোকে গ্ৰেজুৱেশ্যনৰ অল মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট লগাই একেলগে আপলোড কৰি দিব এটা PDF বনাই। BEdৰ মাৰ্কশ্বিট বিচাৰিছে, কিন্তু আপোনালোকে BEdৰ অল ছেমিষ্টাৰ বা অল ইয়াৰৰ মাৰ্কশ্বিট একেলগ কৰিব আৰু যিখন পাছ চাৰ্টিফিকেট আছে সেইখন একেলগ কৰি এটা PDF বনাব। PDFটোহে ইয়াত আপলোড কৰিব, অকল BEdৰ ফাইনেল মাৰ্কশ্বিটখন আপলোড কৰি থৈ নিদিব, সেইটো ভুল নকৰিব। প্ৰথমতে আমি এই ষ্টেপটো মই স্কিপ কৰিছোঁ। আপলোড কৰাৰ পিছত কি হ'ব মই দেখাই আছোঁ আপোনালোকক। যেতিয়া আপোনালোকৰ এনেদৰে গোটেই ডকুমেণ্টছবিলাক আপলোড হৈ যাব, আপলোড হোৱাৰ পিছত আপোনালোকে প্ৰিভিউ ফৰ্মত ক্লিক কৰিব। প্ৰিভিউ ফৰ্মত ক্লিক কৰাৰ পিছত আপোনালোকৰ যিটো এপ্লিকেশ্যন ফৰ্মখনৰ এটা চেম্পল কপি ওলাব। এইখিনি আপোনালোকে এবাৰ চকু ফুৰাই ল'ব শুদ্ধ হৈ আছে নে নাই। তাৰপিছত আপোনালোকে ক্লিক কৰিব, ডিক্লেৰেশ্যনটো আছে I hereby declare that all information are correct। এইখিনি আপোনালোকে এড্ৰেছ, এডুকেশ্যনেল ডিটেইলছ চব শুদ্ধ আছে নে চাই ল'ব। বাৰ গোটেইখিনি ইনফৰমেশ্যন শুদ্ধ আছে নে নাই চোৱাৰ পিছত আপোনালোকে ছাবমিট ফৰ্মত ক্লিক কৰিব। ইয়াত সুধিব আৰ ইউ চিয়'ৰ আফটাৰ ছাবমিটিং দ্য এপ্লিকেশ্যন ইউ কেনট এডিট এনি ফিল্ড। তাৰমানে আপোনালোকে এইটো ফাইনেল ছাবমিট কৰাৰ আগলৈকে আপোনালোকে যিমান এডিট কৰিব আছে কৰি ল'ব পাৰিব, কিন্তু ছাবমিট কৰাৰ পিছত আপোনালোকে কোনো ধৰণৰ এডিট কৰিব নোৱাৰিব। আৰু এই ক্ষেত্ৰত আপোনালোকক এটা কথা জনাই থওঁ, যেতিয়া আপোনালোকৰ প্ৰচেছটো কমপ্লিট হ'ব তাৰপিছত আপোনালোকে যিটো আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখনৰ এটা কপি ৰাখিবলৈ কেতিয়াও নাপাহৰিব। আপোনালোকৰ পিছত প্ৰতিটো ক্ষেত্ৰতে দৰকাৰ হৈ থাকিব, গতিকে এইটো PDF হিচাপে ছেভ কৰি থ'ব, নহ'লে এটা প্ৰিণ্ট আউট ৰাখি থ'ব পাৰে, কাৰণ এই এপ্লিকেশ্যন নাম্বাৰটো বহুতেই ইম্পৰ্টেণ্ট। আৰু আপোনালোকৰ যিহেতু ইয়াতে যেতিয়া হাইস্কুলৰ এপ্লাই কৰিছিলে তেতিয়া আপোনালোকে ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব লাগিছিলে, কিন্তু এতিয়ালৈকে ইয়াত LP বা UP এপ্লাই কৰোঁতে আপোনালোকে নিশ্চয় মন কৰিছে যে কোনো ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব দিয়া হোৱা নাই। আৰু এই ক্ষেত্ৰত এডভাৰটাইজমেণ্টত লিখা আছিলে যে ইন ডিউ কোৰ্চ অফ টাইম ডিষ্ট্ৰিক্ট ৱাইজ যিবিলাক ভেকেঞ্চি ডিটেইলছ কেটেগৰী ৱাইজ সেইবিলাক দিয়া হ'ব, তেতিয়া আপোনালোকে ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব পাৰিব। আপোনালোকৰ প্ৰিফাৰেঞ্চ আপোনালোকে চিলেক্ট কৰিব পাৰিব কোনখন ডিষ্ট্ৰিক্টত এপ্লাই কৰিব, আৰু সেইমতে আপোনালোকৰ পিছত মেৰিট লিষ্ট ডিষ্ট্ৰিক্ট ৱাইজ বনোৱা হ'ব। গতিকে এতিয়া বৰ্তমান কোনো ধৰণৰ ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব নালাগে। সেই এপ্লিকেশ্যন প্ৰচেছটো কমপ্লিট হোৱাৰ পিছত আপোনালোকে জাষ্ট এই এপ্লিকেশ্যন নাম্বাৰটো থৈ দিব বা এপ্লিকেশ্যন ফৰ্মখনৰ এটা প্ৰিণ্ট আউট কপি থৈ দিব। গতিকে আজিলৈ ইমানেই। যদি আপোনালোকৰ কিবা কনফিউজন আছে, কিবা ডাউট আছে, আপোনালোকে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰিব, যিমান পাৰোঁ মই আপোনালোকৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। আৰু যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।